ফেসবুকত আপুনি কি কৰে? গল্প, কবিতা অথবা নিজা ভাল লগা ফটো আপলোড কৰে। পিছে আজি দেখুৱাম জনপ্ৰিয় সামাজিক ফেসবুক মাধ্যমৰ সদস্য সামাজিক দায়বদ্ধতা। এই দৃশ্যৰে মন কৰক, এইসকল মহিলা গুৱাহাটীৰ। এওঁলোক সাধাৰণতে ফেসবুকৰ জৰিয়তে অসমীয়া কবিতাৰ চৰ্চা কৰে। মানৱীয় দৃষ্টিভংগীৰে ফেসবুকত কবিতাৰ চৰ্চা কৰা এইসকল মহিলাই গুৱাহাটীৰ পৰা মৰিগাঁও বানাকান্তৰ কাষত থিয় হৈ পৰিস্থিতিৰ বুজ লৈ দুখৰ সমভাগী হৈছে। সেয়েহে এই গ্ৰুপটোৰ মডাৰেটৰ আঞ্জুমা আৰা হুছেইনৰ নেতৃত্বত 8জনীয়া কবিতা প্ৰেমিক মহিলা গঠনটোৱে মৰিগাঁৱৰ মৰাকলং, 2 নং মৰাকলং, ফুলগুৰি, এজাৰবাৰীকে ধৰি 3খন গাঁৱৰ বানাকান্তৰ মাজত বিতৰণ কৰে চাউল, দালি, চেনি, গাখীৰ, বিস্কুট, ব্লিচিং পাউডাৰ, ডেটল, চাবোন, সাৰ্ফ, সেনিটাৰী নেপকিন আৰু কাপোৰ বিতৰণে মৰিগাঁও বানাকান্তৰ সমভাগী হ'ল। ইমান দুখ লাগিছে যে তেওঁলোকৰ গোটেই ৰাইজখনে আজি ভুক্তভোগী। তেওঁলোকৰ পানী ইমান বেছি হৈছে, তেওঁলোকে মথাউৰিত থাকিব লগা হৈছে। কণ কণ ল'ৰা ছোৱালীবিলাকৰ গাত কাপোৰ এখন নাই, খাবলৈ এসাঁজ নাই, যাৰ কাৰণে তেওঁলোকে ইয়ালৈ আহিব লগা হৈছে। মই বহুত দুখ লাগিছে, কাৰণ আমি তেওঁলোকক যিমানখিনি দিব লাগে আমি দিব পৰা নাই। গতিকে মই দুখ পাইছোঁ, মই ক'ব নোৱাৰোঁ তেওঁলোকৰ দুৰ্দশাৰ বিষয়ে। আৰু মই অন্তৰে এইটো অনুভৱ কৰোঁ, গতিকে মই নোৱাৰোঁ ক'ব। আৰু আমি জনপ্ৰিয় ফেচবুক গ্ৰুপ অসমীয়া কবিতা চৰ্চাৰ গোটৰ পৰা আহিছিলোঁ। আজি মৰিকলঙৰ বিভিন্ন ঠাইত আমি কেইজনমান মানুহে গ্ৰুপৰ গুৱাহাটীত থকা লোকসকলৰ কেইজন মানুহে গোট হৈ এইখিনি অনুদান গোট খুৱাই আমি তেখেতলোকৰ বান সাহায্য দিবৰ বাবে আগবাঢ়ি আহিছিলোঁ। আমি ইতিমধ্যে 3খন ঠাইত দিলোঁ, কিন্তু এই যথেষ্ট নহয়। আহি বহুত দুখ লাগিছে আমাৰ নিজৰ মানুহখিনি যে এই বান আক্ৰান্ত হৈ অথবা ঘৰ বাৰী হেৰুৱাই শিবিৰত আছে, অভাৱত আছে। সঁচাকৈ আমি বৰ দুখ লাগিছিল। অসমীয়া চৰ্চাৰ গোটৰ পৰা বিভিন্ন গোটে অসমত এনেদৰে বিলাই আছে, তাৰে দ্বাৰা আমি অনুপ্ৰাণিত হৈ আৰু বাৰ এনেকুৱা মৰমৰ প্ৰতি দায়বদ্ধ হৈ আমিও আহিলোঁ এইদৰে সাহায্য আগবঢ়াবলৈ। আমি চাউল, চেনি আৰু দাইল, চিৰা আৰু তেনেকৈ কিছুমান নিত্য প্ৰয়োজনীয় সামগ্ৰী আমি লৈ আহিছিলোঁ। সেয়াই কিন্তু ইমান অভাৱত থকা মানুহৰ কাৰণে যথেষ্ট নহয়, আচলতে যথেষ্ট কম এই সময়ত। আৰু শেষত আমি যেতিয়া এতিয়া আহি পালোহি, এখন অভাৱ মানুহৰ ইমান বানপানী তেওঁলোকক সৰ্বহাৰা কৰিছে যে আমাৰে এইখিনি মানুহ সেই সগুণৰে জঁপিয়াই বুকুৰ মানুহ এইখিনি ভোকত জঁপিয়াই পৰিছে, কিন্তু আমি তেওঁলোকক সিমানখিনি সামগ্ৰী আমি দিয়াব নোৱাৰি আমাৰ বৰ বেজাৰ লাগিছে। আৰু এটা কথা আজি অনুভৱ কৰিছোঁ, আমি আমাৰ গোটেইখিনি অসমীয়া মানুহ হয়তো দায়বদ্ধ নোহোৱাৰ বাবে বা আমি সজাগ নোহোৱাৰ বাবে আজি এওঁলোক এই অভাৱত এনেকুৱা ধৰণে মাথাউৰি ভাঙা বা বিভিন্ন বানপানীৰ সমস্যা আক্ৰান্ত